নমস্কাৰ বন্ধুসকল মই উন্নতি জব ৰিলেটেড ভিডিঅ' আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আপোনালোকে যদি মই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো টিংকে বজাই দিব যাতে আপোনালোকে মোৰ নেক্সট ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ জলদি পাই যায় তো বন্ধুসকল ফাইনেলি ওলাই গ'ল আসাম ৰাইফলত ৰিক্ৰুটমেণ্ট তো বন্ধুসকল আসাম ৰাইফলে বৰ্তমান গ্ৰুপ বি আৰু গ্ৰুপ চিৰ আণ্ডাৰত টেকনিকেল এণ্ড ট্ৰেডমেন ভেকেঞ্চি মুকলি কৰি দিছে তো আপোনালোকে ইয়াত কি কোৱালিফিকেশ্যন লাগিব কি ডিটেইলছ লাগিব সকলো আপোনালোকক কৈ আছোঁ আপোনালোকে ভিডিঅ'টোত সকলোকে জড়িত হৈ থাকক তো বন্ধুসকল এপ্লিকেশ্যন ফিছৰ ফালৰ পৰা যদি আমি ক'ব যাওঁ ইয়াত লাগিব আপোনালোকক গ্ৰুপ বিৰ কাৰণে 200 টকা আৰু গ্ৰুপ চিৰ বাবে 100 টকা আৰু SC ST এক্স সাৰ্ভিসমেন আৰু ফিমেল কেণ্ডিডেটবোৰৰ কোনো ধৰণৰ মাচুল লোৱা নহ'ব তো বন্ধুসকল ইয়াৰে অনলাইন প্ৰক্ৰিয়া 17 ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হৈ গৈছে আৰু ইয়াৰ লাষ্ট ডেটটো হ'ল আপোনালোকৰ 19 মাৰ্চ তো আপোনালোকে বহুত দিন সময় আছে আপোনালোকে জলদি এপ্লাই কৰক আৰু চাকৰি লওক মোৰ ফালৰ পৰা আপোনালোকক সকলোকে অল দ্য বেষ্ট তো বন্ধুসকল ইয়াত PET মানে ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ফালৰ পৰা যদি আমি ক'ব যাওঁ ফৰ লাডাখ ৰিজিয়ন ইয়াত লাগিব আপোনালোকৰ মেল কেণ্ডিডেটবোৰৰ বাবে 1.6 কিলোমিটাৰ ইন 6.30 মিনিটত আৰু ফিমেল কেণ্ডিডেটৰ বাবে 800 মিটাৰ ইন 4 মিনিট আৰু অল ইণ্ডিয়া মানে লাডাখক বাদে বাকী ইণ্ডিয়াৰ কেণ্ডিডেটবোৰৰ বাবে 5 কিলোমিটাৰ দৌৰিব পাৰিব লাগিব ল'ৰাবোৰে সেইটো হ'ল 24 মিনিটত আৰু তাৰপিছত ফিমেলৰ বাবে 1.6 কিলোমিটাৰ ইন 8.30 তো বন্ধুসকল ইয়াৰে কোনটো পোষ্টত কিমান এজ লিমিট লাগিব আৰু কি কোৱালিফিকেশ্যন লাগিব আপোনালোকক মই সকলো দেখাই আছোঁ আপোনালোকে শ্লাইড শ্বখন চালে গম পাই যাব তো বন্ধুসকল আজিৰ এই জব নিউজটো এইখিনি আছিল যদি আপোনালোকে মই আজি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব যদি বেয়া পালে ডিছলাইক কৰিব কোনো যদি মই নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব তো আকৌ তেনেকুৱা ধামাকাদাৰ জব ৰিলেটেড নিউজ লৈ লগ পাম তেতিয়ালৈকে বাই বাই